মই আজি আপোনালোকক দেখাব লৈছো এখন কুৱেশ্যন পেপাৰ এডুকেশ্যন ফৰ আসাম এখন আসামৰ এডুকেশ্যন কুৱেশ্যন পেপাৰ হয় আৰু এইখন কুৱেশ্যন বুকলেট সেট এ আৰু ফিল্ড এণ্ড ইভ্যালুয়েশন ওয়াৰ্কাৰ হয় মানে এইটো লোৱাৰ ডিভিজন এছিষ্টেণ্ট কম্পিউটাৰ তাৰে হয় এখন কুৱেশ্যন পেপাৰ এই কুৱেশ্যন পেপাৰখনৰ বিষয়ে আজি বা এই সন্দৰ্ভত মই আজি আপোনালোকৰ বাবে বনাই দিলো এটা ব্লগ হেল্ল' গাইজ কি খবৰ আপোনালোক সকলো চাগে ভালে কুশলে আছে আৰু মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আপোনালোকে সকলোৱে উপকৃত হ'ব পৰা এটা ধুনীয়া ব্লগটো হৈছে আপোনালোক বাৰু মেডিকেলৰ ৰিটেন এক্সামৰ কাৰণে মানে প্ৰিপেয়াৰ হৈছে নেকি মানে আপোনালোক ৰেডি হৈছে নেকি ৰেডি যদি হৈছে কেনেকুৱা ধৰণে ৰেডি হৈছে মই আজি এইটোৰ সন্দৰ্ভত আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ধুনীয়া ব্লগ তেতিয়াহ'লে ৱেলকাম বেক টু মাই প্ৰিন্সেছ ৰাজনন্দিনী ব্লগ আৰু অন্য এটা ভিডিঅ'লৈ আজি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি ব্লগটো মই অতি সোনকালে এতিয়া আৰম্ভ কৰিম তেতিয়াহ'লে যদি আপোনালোকে মোৰ ভিডিঅ'টো আজি প্ৰথম চাইছে আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব আৰু যদি অলৰেডি আপোনালোকে মোৰ ফ্ৰেণ্ড হয় তেতিয়াহ'লে থেংক ইউ ছ' মাছ আৰু বহুত বেছি দেৰি নকৰোঁ মই আজি এইটো সন্দৰ্ভত মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ধুনীয়া ব্লগ মানে মই মনতে ভাবিলোঁ যে মই যেতিয়া যিটো কথা জানো সেই কথাটো যদি মই আপোনালোকক জনাই থওঁ আপোনালোক সকলোৱে মোৰ শুভাকাংক্ষী হয় আৰু মই প্ৰত্যেকজন শুভাকাংক্ষীয়ে জীৱনত ছাকচেছ হোৱাটো বিচাৰোঁ সেইকাৰণে মই লৈ আহিলোঁ আজি তেনেকুৱা ধৰণৰ এটা ব্লগ আপোনালোকে চাই উপকৃত হ'ব বুলি ভাবিলোঁ তেতিয়াহ'লে ব'লক আজি মোৰ ব্লগটো আৰম্ভ হওক আপোনালোক মেডিকেল এক্সামৰ বাবে এনেকুৱা এখন বুকলেটখন এনেকুৱা কুৱেশ্যন পেপাৰ হয় এই কুৱেশ্যন পেপাৰ এখন বাৰু আপোনালোকে অনলাইনৰ পৰা ডাউনলোড কৰিছে নেকি এখন ইউটিউবতে পাই যায় এখন অনলাইনৰ পৰা আপোনালোকে ডাউনলোড কৰিছে নেকি যদি এইখন আপোনালোকে ডাউনলোড কৰিছে তেতিয়াহ'লে আপোনালোকে এইখনৰ মতেই চাগে আপোনালোকে পঢ়িছে কাৰণ এইটো প্ৰত্যেকটো কুৱেশ্যনতে প্ৰত্যেকটো অপশ্যনেল হয় প্ৰত্যেকটো অপশ্যনতে চাৰিটা অপশ্যন থাকে তাৰে এটা অপশ্যন এনি চুজ কৰিব লাগে যিটো ৰাইট হয় কিন্তু অপশ্যনটো আপুনি এবাৰ কিতাপখনত মই ধৰি লৈছোঁ যিকোনো এখন কিতাপ মই এখন ধৰিছোঁ আছামিয়া বুক 2018 এখন মই দেখাই আছোঁ মই এনেই দেখাই আছোঁ বাৰু দেই এইখন ছাপ'জ আপোনালোকে ৰিচেণ্টখন পঢ়িব পাৰে ৰিচেণ্টখনো ভাল এইখনত দুটামানহে কম থাকে বিশেষ কম নাথাকে ৰিচেণ্টখনেই পঢ়িব পাৰে আৰু মই এখানে এনেই 2018 এখন মই দেখাই দিছোঁ বাৰু তাৰপিছতে কুৱেশ্যন পেপাৰখন ধৰি লওক 2019 এখন মই এখন ডাউনলোড কৰি থোৱা আছে এইখন মই আপোনালোকক দেখাইছোঁ এখন দেখিছে নিশ্চয় এখন মই আপোনালোকক দেখাই আছোঁ তাৰপিছত এইখনত যিখিনি কুৱেশ্যন আছে আপোনালোকে নিশ্চয় এখন কুৱেশ্যনখিনি মানে আপোনালোকে পঢ়িছে চাগে কাৰণ ইয়াত যিকেইটা টিক মাৰ্ক দিয়া আছে অপশ্যনেলবিলাকত যিটো বা এইটে অপশ্যন হওক ৰাইট বিটা অপশ্যন হওক ৰাইট তেনেকৈ আপোনালোকে অপশ্যনত প্ৰত্যেকটো অপশ্যনতে ক্লিক কৰি থোৱা আছে মানে টিক মাৰি থোৱা আছে সেইটো টিক আপোনালোকে চাগে বহুত শুদ্ধ বা সত্য বা এইটো আৰু নেটত আছে যেতিয়া আমি ডাউনলোড কৰিছোঁ এটা আনচাৰে গোটেইখিনি আছে আমি পূৰা শুদ্ধকৈ একেবাৰে লিখিম আৰু মানে এইখনকে সম্পূৰ্ণ পঢ়ি যাওঁ যদি ভাবিছে তেতিয়াহ'লে একেবাৰেই ভুল ভাবিছে তেতিয়াহ'লে আপোনালোকক মই এইটো সন্দৰ্ভত আজি ভিডিঅ'টো মই বনাম বুলি ভাবিলোঁ এইটো সন্দৰ্ভত ভিডিঅ'টো হৈছে আপোনালোকে যদি ইয়াত থকা আনচাৰ মতে আপোনালোকে পঢ়িছে তেতিয়াহ'লে একেবাৰে ভুল কাৰণ নিজেই কিতাপখন মেলক তাৰপিছত আপোনালোকে এইখন পঢ়ক কুৱেশ্যনটো ইয়াৰ পৰা লওক আনচাৰটো আপুনি নিজৰ পৰা ল'ব এইখনৰ মতে আনচাৰ কৰিবলৈ গ'লে আপোনালোকে হয়তো ফেইলো হ'ব পাৰে সেইটো সন্দৰ্ভত আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই আজি আপোনালোকক দেখুৱাব লৈছোঁ এখন কুৱেশ্যন পেপাৰ এডুকেশ্যন ফৰ আসাম এখন আসামৰ এডুকেশ্যন কুৱেশ্যন পেপাৰ হয় আৰু এইখন কুৱেশ্যন বুকলেট সেট এ আৰু ফিল্ড এণ্ড ইভ্যালুয়েশন ওয়াৰ্কাৰ হয় মানে এইটো লোৱাৰ ডিভিজন এছিষ্টেণ্ট কম্পিউটাৰ তাৰে হয় এখন কুৱেশ্যন পেপাৰ এই কুৱেশ্যন পেপাৰখনৰ বিষয়ে আজি বা এই সন্দৰ্ভত মই আজি আপোনালোকৰ বাবে বনাই দিলোঁ এটা ব্লগ মানে ইয়াত হৈছে এইখন OMR শ্বীট হয় মানে এইখন অপশ্যনেল আপোনালোকে এনি আনচাৰ চুজ কৰিব পাৰে মানে চাৰিটা অপশ্যন থাকিব তাৰে এটা কিন্তু ইয়াত চুজ কৰি থোৱা আছে টিক মাৰি থোৱা আছে অলৰেডি এটা আনচাৰ সেই আনচাৰটোৰ মতে যদি আপুনি এক্সাম দিবলৈ হৈছে প্ৰথমে ছেকশ্যন জেনেৰেল নলেজখিনি মানে ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাউণ্ডাৰ অফ মৌৰ্য ডাইনেষ্টি তাৰে ফাৰ্ষ্ট এ হৈছে চাণক্য বি চেলিউকাছ 3 চন্দ্ৰগুপ্ত মৌৰ্য 4 মানে ডি কুৱেশ্যন ডি আনচাৰটো অশোকা দ্য গ্ৰেট মানে আপুনি এ বি চি ডি আপুনি যিটো শুদ্ধ পাবে সেইটো আপুনি কৰিব পাৰে ইয়াত আছে যে চিটোত টিক কৰি থোৱা আছে মানে শুদ্ধ হয় সেইটো শুদ্ধ সেইটো আপোনালোকৰ বাবে শুদ্ধ এতিয়া নম্বৰ 2 কুৱেশ্যনলৈ আহিছোঁ হুইচ কিং অফ দ্য গুপ্ত ডাইনেষ্টি ৱাজ অলছ' ন'ন এজ বিক্ৰমাদিত্য এইট আছে সমুদ্ৰগুপ্ত বিত আছে চন্দ্ৰগুপ্ত 1 চিত আছে চন্দ্ৰগুপ্ত 2 আৰু ডিত আছে শ্ৰীগুপ্ত
মানে কি হৈছে ABCD নিনি চুজ কৰিব কিন্তু ইয়াত যোনটো আনসাৰ মানে টিক মাৰি থোৱা আছে এইটো আনসাৰ হৈছে B চন্দ্ৰগুপ্ত 1 কিন্তু এইটো চন্দ্ৰগুপ্ত 1 নহয় এইটো চন্দ্ৰগুপ্ত 2 হয় সেইটো কাৰণে মই আপোনালোকলৈ আজি আগবঢ়ালো এতিয়া চন্দ্ৰগুপ্ত 2 আপোনালোকে যদি এইখনৰ মতে হ'লহেঁতেন তেতিয়া আপোনালোকৰ নিশ্চয় অকমান দিগদাৰ হ'লহেঁতেন তাৰপিছতে নাম্বাৰ মই 3 লে আহিছোঁ হুইচ অফ দ্য ফলোইং মুছলিম লিডাৰ ইনভেডেড ইণ্ডিয়া 17 টাইমছ মানে 17 বাৰ ভাৰতখনে আক্ৰমণ কৰিছিলে মুছলিম লিডাৰ তাৰপিছতে নাম্বাৰ 8 আছে মহম্মদ অফ গজনী বিত আছে মহম্মদ ঘুৰি চিত আছে বাবৰ ডিত আছে মহম্মদ বিন তুগলক তাৰপিছতে তাৰে ABCD 4টা অপশ্যন তাৰে এটা এনি চুজত তাত টিক মাৰি থোৱা আছে মহম্মদ ঘুৰি কিন্তু কিতাপত মই যেতিয়া পঢ়িব পাইছোঁ কিতাপখনত তেতিয়া মেহমুদ অফ গজনী আছে মানে এইটো গজনীটো শুদ্ধ নাম্বাৰ 3 নম্বৰ নাম্বাৰ এইটো শুদ্ধ তাৰপিছতে এতিয়া মই নাম্বাৰ 4 নম্বৰ কুৱেশ্যনলৈ যাওঁ Which Mughal empire of considered responsible for the downfall of the Mughal empire? তাৰে 8 আছে হুমায়ুন অপশ্যন B আকবৰ অপশ্যন C শাহজাহান অপশ্যন D ঔৰংগজেব মানে ইয়াত টিকটো দিয়া আছে C টিকটো দিয়া আছে C টিকটো হৈছে শাহজাহানটো ভুল সেইটো কাৰণে মই আপোনালোকক আগবঢ়াইছোঁ আজি এইখন এতিয়া আনসাৰটো হৈছে ঔৰংগজেব হয় ঔৰংগজেব নাম্বাৰ ডি টু কাৰেক্ট মানে ডি টু ৰাইট মানে এইটো আপোনালোকে ডি কৰিব লাগিব তাৰপাছতে 5 নম্বৰ কুৱেশ্যন নাম্বাৰ 5 কুৱেশ্যন হুইচ ইজ দ্য বিগেষ্ট প্লেনেট অফ আৱাৰ সোলাৰ চিষ্টেমৰ সকলোতকৈ ডাঙৰ গ্ৰহ কোনটো এইট আছে জুপিটাৰ বিত আছে ভেনাছ চিত আছে নেপচুন ডিত আছে মাৰ্চ মানে জুপিটাৰটোৱে ডাঙৰ এইটো জুপিটাৰটো ইয়াত শুদ্ধ ইয়াত ঠিকে আছে হয় শুদ্ধ তেনেধৰণে মই আজি আপোনালোকৰ বাবে ভিডিঅ'টো লৈ আহিলোঁ আপোনালোকে কুৱেশ্যন পেপাৰখনৰ লগত আপোনালোকে আনসাৰটো কুৱেশ্যন পেপাৰখনৰ যিটো কুৱেশ্যন তাৰ লগত আপোনালোকে আনসাৰটো মিলাই আপোনালোকে চাব আৰু কিতাপৰ লগত মিলাই চাব তেতিয়া আপোনালোকে গম পাব মানে শুদ্ধ নে অশুদ্ধ কিন্তু এইখন মতে যদি আপোনালোকে এইটো আনসাৰ মতে আপোনালোকে যদি ৰিটেন এক্সাম দিব কৈছে তেতিয়াহ'লে আপোনালোকে বহুতেই ভুল কৰিছে মাৰাত্মক ভুল আৰু এনেকুৱা আপোনালোকেতো কষ্ট কৰি এইখন পঢ়িছেই কিতাপখন লগতে এইখনৰ লগতে কিতাপখনৰ আপোনালোকে চেপ্টাৰ মিলাই লৈ পঢ়ক আপোনালোকে পঢ়িব পাৰে জেনেৰেল নলেজ তেনেকুৱা এখন পায় ইংলিছত আৰিহান্তৰ হয় তেনেকুৱাখন আপোনালোকে পঢ়িব পাৰে আৰু পঢ়িলে আপোনালোকে ছাকচেছ হ'ব বুলি ভাবিছোঁ আৰু আজি মই শ্বৰ্টকৈ আপোনালোকৰ বাবে ভিডিঅ'টো ইমানকণেই লৈ আহিলোঁ মোৰ মানে অকণমান ময়ো ধ্যানত কিতাপ পঢ়াৰ ধ্যানত বহি গ'লোঁ অকণমান মূৰটো কামুৰিছে মই একাপ চাহ খাওঁ মইনো কেনেকুৱা ধৰণৰ চাহ খাওঁ মই আপোনালোকক দেখুৱাব মন গ'ল তেতিয়াহ'লে ব'লক কিটচেনলৈ মই একাপ চাহ লৈ লওঁ তাৰপিছতে কিন্তু আজি মই যদি আপোনালোকৰ কাৰোবাৰ দৰকাৰ হৈছে মোক কমেণ্ট কৰি জনাই দিব মই ভিডিঅ'টো বাকীডোখৰ আপোনালোকৰ বাবে আগবঢ়াই দিম কিন্তু আপোনালোকে কুৱেশ্যন পেপাৰবোৰ সদায় আপোনালোকে কিতাপৰ লগত আনসাৰটো মিলাওক কুৱেশ্যনটো ইয়াৰ পৰা লওক কিতাপৰ লগত আনসাৰটো মিলাওক তেতিয়া আপোনালোকে ছাকচেছ হ'বই আৰু এতিয়া জানিছেই নহয় নিশ্চয় চৰকাৰখন কাৰ হয় তাৰপিছতে এই চৰকাৰখনে একদম মেৰিটাছ ল'ৰা ছোৱালীবোৰ চিলেক্ট কৰে বেকত কোনো পইচা পাতি ধান্দা নাই আপোনালোকে মাথো পঢ়ক চাকৰি লওক টেটৰ টিচাৰসকলে যেনেধৰণে টেট ক্লিয়াৰ কৰি পিনে জপাই আছে তেনেধৰণে আমিও নিশ্চয় পাব লাগে হয়নে বাৰু ভাল মেৰিটাছ ল'ৰা ছোৱালীবোৰে ঘৰত পঢ়িছে আৰু তেওঁলোক ছাকচেছ হওক আৰু নপঢ়াকেনো কোন পাছ কৰিব বাৰু তেনেকুৱা এটা জামানা চলি গ'ল নপঢ়াকৈ পাছ কৰাকৈ মানুহৰ তেনেকুৱা ধাৰণাও বহুত আছে মই কিন্তু আপোনালোকক কওঁ যে আপোনালোকে পাছ কৰিব আৰু চাকৰি লওক সেইকাৰণে মই আপোনালোকৰ বাবে এনেকুৱা এখন আগবঢ়াই দিলোঁ এনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ যদি আপোনালোকে ইউটিউবৰ পৰা ডাউনলোড কৰি যায় তেতিয়াহ'লে কুৱেশ্যনটো লওক আনসাৰটো কিন্তু নিজেই কিতাপৰ পৰা চাই লওক সময় অতি কম সেইকাৰণে মই অকণ ভিডিঅ'টো আপোনালোকৰ বাবে আগবঢ়াওঁতে দেৰি হ'ল মানে যদিও সময় কম তথাপিও যিটো লিখিব শুদ্ধকৈ লিখিব আৰু বাকী বেষ্ট অফ লাক একাপ চাহ লৈ লওঁ তাৰপিছতে মই ভিডিঅ'টো বাৰু চাহ খায়ে ভিডিঅ'টো মই সামৰিম তেতিয়াহ'লে মই এতিয়া চাহ বনাওঁগৈ মই এতিয়া বনাম এইটো নতুনকৈ অনা হৈছে এইটো মছলা চাহ হয় এইটো সুৰভি কোম্পানীৰ মানে ইয়াতে মানে এইখিনি আৰু তাত এইবোৰ আছে কিবা কিবি ভিটামিন চি ধেৰ আছে চাহপাতটোত তাৰপাছতে ইয়াত আছে এয়া চাহপাতটোৰ লগত বহুতখিনি কিবা কিবি মিক্স হৈ আছে মছলা আৰু এইটোৱে আজি মই বনাই খাম মোৰ ভাল লগা চাহকাপ এইটো মই এতিয়া চচটো এইটো চাহ বনোৱা চচে হয় কাষে দাগবোৰ নাযায়চোন এনেকৈ লাগি ধৰিছে দাগবিলাক এতিয়া আছে ঘৰৰ গাখীৰ মই এতিয়া ঘৰৰ গাখীৰ দি পিনে একদম ধুনীয়াকৈ চাহকাপ খাম আৰু
এতিয়া পুৰা ধুনীয়াকৈ গাখীৰ উতলি আছে এতিয়া সেই মছলা চাই দিছোঁ মানে বৌয়ে দি দিছে আৰু 1 কাপ চাহৰ কাৰণে ইমানটো হ'ব চাগে আৰু অকণমান দি দিওঁ ময়ো অকণমান খাব নেকি চাহকণ এনে নাখায় আকৌ দেই আজিহে খাব চাহ তাকে নতুন মছলা আছে এনেই মই আনকালে ইলাচি দালচেনি আৰু লং তিনিওটাই মিক্স কৰোঁ কিন্তু আজি মানে এইটো ৰেডি আছে মানে সেইকাৰণে ইমান কষ্ট কৰিব লগা হোৱা নাই আৰু ধুনীয়া উতলিছে ন আমাৰ চাহ আজি হৈ গ'ল ভাল পাওঁ গাখীৰ চাহত মানে ধুনীয়াকৈ সৰকণ দি খাবলৈ এয়া সৰকণো দি দিছে বৌয়ে আৰু লগতে বাটাৰ অকণমান দি দিলোঁ মই মানে কি এনেকৈ ধৰে খাই চাহকাপ খুব ভাল পাওঁ বাটাৰ দি পিনে গোন্ধটো মজা লাগিছে মছলা চাহৰ গোন্ধ আৰু মই চাহটো বহুত বেছি নাখাওঁ মই চাহটো ইমানকণেই খাওঁ এই আধা বৌৰ আধা মোৰ দুভাগ হ'ল আৰু আজি চাহৰ মই আজি মোৰ মছলা চাহ একাপ এয়া ৰেডি তাৰপিছতে মই মছলা চাহ একাপ খাই আজি ভিডিঅ'টো সামৰিম বুলি ভাবিছোঁ তেতিয়ালৈকে যদি আমাৰ ভিডিঅ' যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰি দিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব মই বেল আইকনটো সদায় পাহৰি যাওঁ তাই মোক সদায় মনত পেলাই যে মা বেল বেল আইকনটো আপোনালোকে প্ৰেছ কৰি অল কৰি দিব তেতিয়া আমি যেতিয়া ভিডিঅ'বোৰ দিওঁ প্ৰথমে সকলোতকৈ আগতেই আপোনালোকে দেখা পাব এতিয়া ৰাতি গধূলি 7:30 হৈছে আৰু তেতিয়া ভিডিঅ'টো এতিয়া সামৰিম বুলি ভাবিছোঁ আজি ভিডিঅ'টো সামৰোঁনে যাম টাইমতে ভিডিঅ'টো সামৰিবই নালাগে তো আজি ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছোঁ এতিয়া আৰু পাকঘৰলৈ ভাত পানী বনোৱা যা যোগাৰ কৰিব যাব হৈ গ'ল ইমান দেৰি অকণমান অধ্যয়নত লাগি গৈছিলোঁ তাৰপিছতে ভাবিলোঁ চাহকাপ খাই লওঁ মই মানে খোৱা চাহকাপ এয়া মই কিন্তু চাহকাপ চব এভৰিথিং দিওঁ কিন্তু তাত অকণ চেনি নিদিওঁ মানে চেনি নিদিয়া চাহ খাওঁ মই ভাল পাওঁ আৰু চেনি দিয়া চাহকাপ ল'লে মানে কি হয় মুখখন বহুত টেঙা লাগি থাকে সেইকাৰণে আজি ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছোঁ অন্য এটা ভিডিঅ'লৈ অতি সোনকালে আহিম আজিলৈ আহিছোঁ বাই বাই গুড নাইট সকলো সুস্থ থাকক কুশলে থাকক তাৰে কামনা কৰিলোঁ আজিলৈ বাই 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 বাই